সেউজীয়া কার্বিআংলঙত ক্রীড়া ক্ষেত্রত আগৰণুৱা নহলেও পিছপৰা নহয়। শেহতীয়াকৈ কার্বিআংলঙৰ কেইগৰাকী খেলুৱৈয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ভাৰতবৰ্ষ হৈ বহুতো স্বৰ্ণ পদক জয় কৰি আনিছে। পখিলা ইংটিপি, ৰত্না ৰংহাংপি আদি নাম ল'ব পাৰি। চালান বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত নিজৰ নাম লিখিলে কার্বিআংলঙৰ 8 বছৰীয়া এটি শিশু, নাম পুথিনী ক্ৰপি। ইণ্টাৰনেশ্যনেল হিউমেন ৰাইটছ আৰু চালান বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডসকলে কার্বিআংলঙৰ বলংকমাজিৰ নিবাসী বৰচিং ক্ৰ' আৰু ৰেংমিৰ শ্ব' ইংলেংপিৰ কইনা পুথিনী ক্ৰপিক 30 আগষ্ট 2021 চনত বলংকমাজিৰ খেলপথাৰত দৌৰিব দিয়ে। সেই দৌৰত পুথিমীয়ে 30 মিনিট 6 ছেকেণ্ডত 12 কিলোমিটাৰ দৌৰ সম্পূৰ্ণ কৰে। 8 বছৰীয়া পুথিমীয়ে ইণ্টাৰনেশ্যনেল হিউমেন ৰাইটছ আৰু চালান বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডত পৃথিৱীৰ আটাইতকৈ কম বয়সৰ তথা কনিষ্ঠ দৌৰবিদ খিতাপ লাভ কৰে। পুথিমী এগৰাকী খেলুৱৈ, ইয়াৰ উপৰিও তেওঁ এগৰাকী ভাল ডান্সাৰ। সৰুৰে পৰা নৃত্য ভাল পোৱাৰ পুথিমীয়ে আনুষ্ঠানিকভাৱে নৃত্য প্ৰশিক্ষণ লয়। মনোচিন্তি, লোকেলিটি, অসম।